পাতিছে ৰাইজৰ সুবিধাৰ কাৰণে। সেয়েহে আমাৰ ৰাইজ যদি আমাৰ এই অঞ্চলৰ উপস্থিত থকা ৰাইজবিলাকত পাতিছে, ইয়াত পতা নাছিল, আজি ইয়াত পাতিছে। আজি আমাৰ ১৮তম স্বাস্থ্য সেৱা উদযাপন কৰিছোঁ ইয়াতে। ইয়াতে আজিৰ চকু চিকিৎসাৰ মুখ্য প্ৰগ্ৰাম আছিলে আমাৰ চকু চিকিৎসা, আৰু লগতে সাধাৰণ ৰোগৰ চিকিৎসা, ব্লাড টেষ্ট, হিমগ্ল'বিন টেষ্ট, ব্লাড প্ৰেছাৰ টেষ্ট, লগতে বিনামূলীয়াকৈ চশমা বিতৰণ কেন্দ্ৰ আমি আজি হেলথ কেম্পত উদযাপন কৰিবলৈ লৈছোঁ। হয়, ইয়াৰ আগতে আমি চকুৰ বিশেষকৈ কৰা নাছিলোঁ, এয়া আমাৰ চকুৰ কাৰণে প্ৰথম, আৰু ৰাইজৰ সঁহাৰি বহুত ভাল পাইছোঁ সেইকাৰণে। হয়তো আগতে আমি যি কৰিছিলোঁ, জেনেৰেল কৰিছিলোঁ, ছালৰ কৰিছিলোঁ, তাৰপিছত স্ত্ৰী ৰোগৰ কৰিছিলোঁ, তেনেকৈ কৰিছিলোঁ। চকু চিকিৎসা প্ৰথম, ৰাইজৰ ভাল সঁহাৰি পাইছোঁ। মেক্সিমাম আমাৰ এজ 40+ এজক আমি আজি লগ পাইছোঁ ইয়াত চকু চিকিৎসাৰ বাবে। বহুতো বৃদ্ধা বৃদ্ধ লোক আহিছে, ছিনিয়ৰ চিটিজেন, তেখেতসকলক আমি ভাল এই দিছোঁ, সুবিধাটো দিছোঁ। কিমান ডক্টৰ আহিছে আজি? আজি টোটেল ডক্টৰ আহিছে, চকুৰ ডক্টৰ দুজন আৰু জেনেৰেল দুজন, চাৰিজন ডক্টৰ। ঔষধ পাতিও বিতৰণ কৰিছোঁ আৰু চশমা বিতৰণ কৰিছোঁ। হয়, আমি প্ৰত্যেক বছৰে কৰোঁ। আগতে অলপ এই আছিলে, বছৰ ৪টাকৈ কৰিছিলোঁ, এতিয়া আমি বছৰ ২টাকৈ কৰিবলৈ লৈছোঁ। কাৰণ ৰাইজৰ ইমান ঘনকৈ কৰিলে কি হয়, সঁহাৰি অলপ কম দেখা পাওঁ, সেইটো কাৰণে এইবাৰ আমি আৰু এটা কৰিম, মাৰ্চত কৰিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।